নমস্কাৰ সকলোকে স্বাগতম জানাইছো মোৰ ইউটিউব চেনেললৈকে আজি এই ভিডিঅ' জৰিয়তে এটা গুৰুত্বপূৰ্ণ খবৰ এনএছও প্ৰাৰ্থীসকলক দিব বিচাৰিছো যিটো খবৰ এনএছও প্ৰাৰ্থীসকলৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট হয় প্ৰত্যেকজন এনএছও প্ৰাৰ্থীয়ে ভিডিঅ'টো গুৰুত্ব সহকাৰে চাব আৰু ভিডিঅ' শ্বেয়াৰ কৰিবলৈ নাপাহৰিব এনএছওৰ যিটো সমস্যা সেই সমস্যাটোক লৈ এতিয়াও সমাধান হোৱা নাই আৰু যাৰ কাৰণে এনএছওৰ প্ৰাৰ্থীসকলে যুঁজি আছে অসমৰ পৰা আৰম্ভ কৰি ভাৰতৰ বিভিন্ন ৰাজ্যত এইটো বিষয়ক লৈ এতিয়া প্ৰাৰ্থীসকলে যুঁজি আছে নিজৰ চাৰ্টিফিকেট আৰু মাৰ্কশ্বিটখন ফিলেট কৰাৰ কাৰণে ইতিমধ্যে হয়তো আপোনালোকে জানিব পাৰিছে যে অসমৰ বাহিৰত অৰ্থাৎ দিল্লীত প্ৰাৰ্থীসকলে যুঁজি আছে নিজৰ চাৰ্টিফিকেট আৰু মাৰ্কশ্বিটখন ফিলেট কৰাৰ কাৰণে আৰু এইটো সমস্যা আজি তিনি চাৰিমাহ হৈ গ'ল এতিয়ালৈকে কোনো ধৰণৰ চৰকাৰে গুৰুত্ব দিয়া পৰিলক্ষিত হোৱা নাই যাৰ কাৰণে প্ৰাৰ্থীসকল চিন্তিত হৈ পৰিছে নিজৰ মাৰ্কশ্বিটৰ চাৰ্টিফিকেটখন ভেলিড হ'বনে নহয় তাৰ কাৰণে এতিয়া চিন্তিত হৈ পৰিছে যিহেতু বিজ্ঞাপন চৰকাৰে প্ৰকাশ কৰি আহি আছে আৰু তাৰ কাৰণে এনএছঅ প্ৰাৰ্থীসকল যথেষ্ট হতাশ হৈ পৰিছে কেতিয়া ভেলিড হ'ব কেতিয়া নহ'ব কি হ'ব হ'বগৈ নহয় বা তেওঁলোকৰ মাৰ্কশ্বিটসমূহ বা চাৰ্টিফিকেটসমূহ এনে যাব নেকি বা টেটৰ মাৰ্কশ্বিটসমূহ এনে যাব নেকি এইলৈ বিভিন্ন মানে এতিয়া তেওঁলোকৰ প্ৰশ্ন উদয় হৈ আছে যিটো নেকি এনএছঅ প্ৰাৰ্থীসকলে কেতিয়াও আশা কৰা নাছিল আৰু সেই আশা নকৰা খবৰটোৱে আহিছে আৰু সেইটোৱে এতিয়া তেওঁলোকক ব্যথিত কৰি তুলিছে যদিও 29 জুলাইত সুপ্ৰিম কোৰ্টৰ এটা হিয়াৰিং আছে সেইটো কি হয় সেইটো সময়লৈ অপেক্ষা কৰিব লাগিব তাৰ আগমুহূৰ্তত অসমৰ পৰা আৰম্ভ কৰি ভাৰতৰ বিভিন্ন ৰাজ্যত এইটো বিষয়ক লৈ যুঁজি আছে বহুতো মন্ত্ৰী বিধায়কক লগ কৰিছে চৰকাৰক দৃষ্টি গোচৰ কৰাৰ কাৰণে বা দৃষ্টি আকৰ্ষণ কৰাৰ কাৰণে প্ৰাৰ্থীসকলে যুঁজি আছে অসমৰ পৰাও যথেষ্ট পৰিমাণে এইটো বিষয়ত গুৰুত্ব দিয়া হৈছে আৰম্ভণিৰে পৰা প্ৰাৰ্থীসকলে যুঁজি আছে কিন্তু চৰকাৰৰ পৰা যিমান মানে সঁহাৰি পাব লাগিছিল এতিয়ালৈকে পোৱা নাই অসমৰ চৰকাৰৰ পৰাও কোনো ধৰণৰ সঁহাৰি পোৱা নাই যিটো নেকি কোৰ্ছ চৰকাৰে কৰোৱাইছিল বা যিটো চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ সেইটো সপোনৰ প্ৰজেক্ট আছিল কিন্তু সেই চৰকাৰখনে এতিয়া গুৰুত্ব নিদিয়া যেন পৰিলক্ষিত হৈছে যাৰ কাৰণে প্ৰাৰ্থীসকল হতাশ হৈ পৰিছে আৰু তাৰ সমন্তৰালকৈ অসমৰ পৰাও হাইকোৰ্ট কৰা হৈছে হাইকোৰ্টৰ পৰাও ইতিমধ্যে ইণ্টাৰ অৰ্ডাৰ পোৱা হৈছে তাৰপৰা উত্তৰাখণ্ডৰ পৰা ৰিপিটিশ্যন কৰা হৈছে গতিকে এনেকৈ মানে কি এতিয়া যুঁজিছে প্ৰাৰ্থীসকলে কিন্তু এতিয়ালৈকে কোনো ধৰণৰ ফাইনেল মানে কি সমাধান হোৱা নাই যাৰ কাৰণে প্ৰাৰ্থীসকল যথেষ্ট হতাশ হৈ পৰিছে ইতিমধ্যে চৰকাৰে বিজ্ঞাপনবিলাক মানে কি উলিয়াই দিছে আৰু তাত মানে কি এনএছঅ প্ৰাৰ্থীসকলক আঁতৰাই ৰখা হৈছে যদিও মানে কি হাইকোৰ্ট কৰি বা কোৰ্ট কৰি কিনে এনএছঅ প্ৰাৰ্থীসকলে আবেদন কৰাৰ কাৰণে সুযোগ পাইছে কিন্তু তেওঁলোকৰ চাকৰিটো এতিয়ালৈ নিশ্চিত হোৱা নাই যাৰ কাৰণে প্ৰাৰ্থীসকলে এতিয়া কি কৰিব কি নকৰিব তেনেকুৱা এটা উপায় হৈছে এতিয়া তেওঁলোকৰ নতুনকৈ ডি এল এড বা বি এড কৰাৰো বহুতো সংখ্যক প্ৰাৰ্থীৰ মানে কি সময় নাই বা সমস্যা যথেষ্ট আছে তেনেকুৱাত কি কৰিব কি নকৰিব এতিয়া তেওঁলোকৰ এইটো মানে কি বিচাৰ মানে কি কোনো ধৰণৰ উত্তৰ পোৱা নাই তাৰ মাজতে অহা কাইলৈ অৰ্থাৎ 1 জুলাই তাৰিখে গুৱাহাটী প্ৰেছ ক্লাবত সদ অসম এন আই এছ উত্তীৰ্ণ প্ৰাৰ্থীসকলে এখন সংবাদমেলৰ আয়োজন কৰিছে গুৱাহাটী প্ৰেছ ক্লাবত দিনৰ 11 বজাত আৰু তাত প্ৰত্যেকজন এন আই এছৰ প্ৰাৰ্থীৰ উপস্থিতি আহ্বায়ক কমিটিয়ে আশা কৰিছে আৰু প্ৰত্যেকজন এন আই এছৰ প্ৰাৰ্থীয়ে তাত উপস্থিত হ'ব বুলি কমিটিয়ে আশা কৰিছে আৰু যিটো নেকি বহুত বেছি ইম্পৰ্টেণ্ট বুলি বিবেচিত কৰা হৈছে আৰু কমিটিয়ে আশা কৰিছে যে প্ৰত্যেকজন এন আই এছৰ প্ৰাৰ্থীয়ে কাইলৈ দিনৰ 11 বজাত গুৱাহাটী প্ৰেছ ক্লাবত উপস্থিত হওক আৰু যিটো এন এছ অৰ সমস্যা সেইটো উত্থাপন কৰাৰ কাৰণে সহযোগিতা কৰক আৰু চৰকাৰৰ দৃষ্টিগোচৰ কৰাৰ কাৰণে সহযোগিতা কৰক আৰু এতিয়া বহি থকাৰ সময় নাই প্ৰত্যেকজন এন এছ অ প্ৰাৰ্থীয়ে লাগিবৰ হ'ল যিহেতু অসমৰ বাহিৰত প্ৰাৰ্থীসকলে জোৰদাৰ লাগি আছে নিজৰ চাৰ্টিফিকেটখন ফিলেট কৰাৰ কাৰণে গতিকে অসমৰ পৰাও আৰম্ভণিৰ পৰা যেনেকৈ লাগি থকা হৈছিল বা যেনেকৈ যুঁজি থকা আহিছিল তেনেকৈও এতিয়া লাগিব লাগিব নহ'লে বিষয়টো চৰকাৰে আওকাণ কৰি আছে আৰু দৰ্শকৰ দৃষ্টিগোচৰ কৰাৰ কাৰণে প্ৰত্যেক এন এছ অ প্ৰাৰ্থী অহাকাইলৈ দিনৰ 11 বজাত গুৱাহাটী প্ৰেছ ক্লাবত ওলাই আহক আৰু বিষয়টো মানে কি চৰকাৰৰ ওচৰত উত্থাপন কৰাৰ কাৰণে চেষ্টা কৰক এইখিনিয়ে ধন্যবাদ জয় অসম